খুলুম নাই কোৱা হ'ব ভাই, সকলোকে মই নমস্কাৰ জ্ঞাপন কৰিছোঁ। আমাৰ বড়োলেণ্ড ট্ৰিবিউনেল কাউন্সিলৰ শিক্ষা বিভাগে যোৱা 30 মাৰ্চ 2023 আমাৰ বড়োবা ইউ এন ব্ৰহ্ম ছুপাৰ 50 মিছনৰ আণ্ডাৰত এম বি বি এছ আৰু আমাৰ ইঞ্জিনিয়াৰিঙৰ কাৰণে যিটো আমাৰ 11 মান্থছৰ যিটো ৰেচিডেঞ্চিয়েল কোচিঙৰ কাৰণে এণ্ট্ৰেঞ্চ টেষ্ট আমি পাতিছিলোঁ, আৰু সেই এণ্ট্ৰেঞ্চ টেষ্টৰ আজি আমি ৰিজাল্ট এনাউন্সমেণ্ট আমি কৰিবলৈ গৈ আছোঁ, আৰু সেইটো কাৰণে আজি আমি এই প্ৰেছ মিট আমি আহ্বান কৰিছোঁ। চ' প্ৰথমতে মই আপোনালোকক সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে আজি ইয়াতে আহি এই প্লেটফৰ্মটো দিছে, আৰু আপোনালোকৰ থ্ৰুৱেদি আজি আমি ৰিজাল্টটো আমি এনাউন্সমেণ্ট আমি কৰিম। মোৰ লগত আছে আমাৰ অ' এইচ ডিটো CEM ডক্টৰ চাংৰাং ব্ৰহ্ম মোৰ লগত আছে, আৰু লগতে অ' এইচ ডিটো আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট বড়োলেণ্ড ট্ৰিবিউনেল কাউন্সিল নীলোৎপল কাশ্যপ মোৰ লগত আছে। গতিকে ৰিজাল্ট ডিক্লেৰেশ্যন দিয়াৰ আগতে মই কেইটামান কথা আপোনালোকক মই অৱগত আপোনালোকৰ যোগেদি অৱগত মই কৰিব খুজিছোঁ যে আমাৰ বৰ্তমান অনাৰেবল চিফ এক্সিকিউটিভ মেম্বাৰ শ্ৰী প্ৰমোদ বড়ো ছাৰৰ নেতৃত্বত, যিহেতুকে ছাৰে ডাইৰেক্টলি আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টটো চাই আছে নিজেই, গতিকে আমাৰ এডুকেশ্যন বিভাগটো এটা ট্ৰান্সফৰ্মেশ্যন অনাৰ কাৰণে বহুতো আমাৰ স্কীম লৈছে, আৰু বিশেষকৈ আমাৰ জ্ঞান চৰাং বিথাংকী যিটো আমাৰ বড়োলেণ্ড ট্ৰিবিউনেল ৰিজনৰ ফ্লেক্সিপ এটা প্ৰগ্ৰাম, সেই ফ্লেক্সিপ প্ৰগ্ৰামৰ আণ্ডাৰত বহুতো আমাৰ এক্টিভিটিছ আছে আৰু স্কীম আছে। তো ইয়াৰে আমাৰ যিটো বিশেষভাৱে আমি যিটো আমাৰ গুৰুত্বপূৰ্ণ যিটো এটা এক্টিভিটিছ বা স্কীম, সেইটো হ'ল আমাৰ বড়োফা ইউ এন ব্ৰহ্ম ছুপাৰ 50 মিছন, যিটো যোৱা বছৰৰ পৰা সেইটো আমি আৰম্ভ কৰিছিলোঁ, আৰু যোৱা বছৰত ইয়াৰ নামটো আছিলে যে ছুপাৰ 50 মিছন, CEM ছুপাৰ 50 মিছন হিচাপত মানে সেইটো নামাকৰণ আছিলে। কিন্তু যোৱা 31 মাৰ্চত আমাৰ গভ অফ আছাম আমাৰ অনাৰেবল CEM ছাৰে তেখেতে আমাৰ বড়োফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ যিটো জন্মতিথি, সেই জন্মতিথিত এটা ষ্টুডেণ্টছ ডে হিচাপত গোটেই অসমত ডিক্লেৰেশ্যন এটা দিছিলে, আৰু মানে সেই সময়তেই আমাৰ যিটো CEM ছুপাৰ 50 আছিলে সেইটো বড়োফা ইউ এন ব্ৰহ্ম ছুপাৰ 50 মিছন বুলি সেইটো আকৌ এটা নামাকৰণ কৰা হ'ল। গতিকে ইয়াৰ আণ্ডাৰত আপোনালোকে সকলোৱে জানে যে যোৱা বছৰ আমাৰ ইঞ্জিনিয়াৰিঙৰ কাৰণে আমাৰ 50 কাৰণে আমি ছিলেকশ্যন কৰিছিলোঁ, আৰু তেওঁলোকৰ যিটো ইয়াৰে আমি 34 পাবলৈ সক্ষম হৈছিলোঁ, আৰু সেইটো আমাৰ মানে অলমষ্ট কমপ্লিট হৈছে ছেশ্যনটো, আৰু ইয়াৰে 28 জনে ইতিমধ্যে তেওঁলোকে ছিলেকশ্যনো হৈছে, আৰু তেওঁলোকে JEE-ত তেওঁলোকে মেনশ্যন পাই গৈছে। গতিকে আমাৰ আৰু এটা আছিলে আমাৰ যে UPSC, এই UPSCৰ যিটো আমাৰ ফ্ৰী কোচিঙৰ কাৰণে আমাৰ দিল্লীত চাণক্য IAS একাডেমি দিল্লীত তেওঁলোকৰ ইতিমধ্যে আমাৰ 50 আছিলে, কিন্তু ইয়াৰে এজনটো মানে কণ্টিনিউ কৰিব নোৱাৰিলে, গতিকে আমাৰ 49 এতিয়া তেওঁলোকে কৰি আছে, তেওঁলোকৰ কোৰ্চো অলমষ্ট কমপ্লিট হৈছে। কিন্তু এই বছৰৰ পৰা যে আমাৰ MBBS এস্পায়াৰিং কেণ্ডিডেটসকলৰ কাৰণেও এই বছৰৰ পৰা আমাৰ LN কেৰিয়াৰ ইনষ্টিটিউট সেইটো যিটো গুৱাহাটীত আছে তেওঁলোকৰ লগত ইতিমধ্যে আমাৰ MOU হৈ গ'ল, আৰু সেইটো কাৰণে আজি আমাৰ 30 মাৰ্চত 2023 ইতিমধ্যে আমি এডভাৰটাইজ দিছিলোঁ যে এণ্ট্ৰেঞ্চ টেষ্টত যদি তেওঁলোকে মানে যিজনে পাছ কৰিব পাৰিব তেওঁলোকে আমাৰ এই যিটো 11 মাহৰ কাৰণে ফ্ৰী ৰেচিডেঞ্চিয়েল কোচিং কৰা হ'ব তেওঁলোকক কাৰণে এডভাৰটাইজ দিয়াৰ পিছত যোৱা আমি 13 মে ছেটাৰডে আছিলে আমি ইতিমধ্যে আমি এক্সামিনেশ্যন আমি কণ্ডাক্ট কৰিছোঁ, আৰু ইয়াৰ ৰিজাল্টটো আজি আমি ডিক্লেয়াৰ কৰিবলৈ আমি গৈ আছোঁ। তো ইয়াতে মই এটা কথাটো ক'ব বিচাৰিছোঁ যে আগৰ যিটো চৰকাৰ আছিলে সেই চৰকাৰৰ দিনত যদিওবা আমাৰ IIT এস্পায়াৰিং কেণ্ডিডেটছবিলাকৰ কাৰণে 2 লাখকৈ বা MBBSৰ কাৰণে 2 লাখকৈ বা বিভিন্ন ধৰণৰ PhDৰ কাৰণে এনেকুৱা 1 লাখ ক'ৰবাত 2 লাখ এনেকুৱা আছিলে, তো ইয়াৰে আমি দেখিছিলোঁ যে আমাৰ যিসকল মেৰিটৰে ষ্টুডেণ্ট তেওঁলোকে এডমিশ্যন লোৱাৰ পিছতে তেওঁলোকক পইচাটো দিয়া হৈছিলে। কিন্তু ইয়াত আমি দেখিছিলোঁ যে মেক্সিমাম আমাৰ যিসকল ইকনমিকেলি উইকাৰ ছেকশ্যনৰ যিসকল আমাৰ মেৰিটৰিয়াছ ছাত্ৰ ছাত্ৰী আছিলে তেওঁলোকে যিহেতুকে তেওঁলোকে কোচিং ল'ব পৰা নাছিলে তেওঁলোকে তাৰ পৰা ডিপ্ৰাইভ হৈছিলে,
আৰু সেইটো কাৰণে তেওঁলোকে এম বি বি এছত মানে এম বি বি এছৰ ইণ্ট্ৰেঞ্চ এক্সামবিলাকত তেওঁলোকে পাছ হ'বলৈ সক্ষম হোৱা নাছিলে আৰু এডমিশ্যনো পাবলৈ সক্ষম হোৱা নাছিলে। গতিকে সেই ছিষ্টেমটো অকণমান নতুন গভৰ্ণমেণ্ট অহাৰ পিছত চেঞ্জ কৰাৰ পিছত আমি এতিয়া দেখিবলৈ পাইছোঁ যে আমাৰ ইকনমিকেলি উইকাৰ ছেকশ্যনৰ যিসকল ল'ৰা ছোৱালী তেওঁলোকেও মেৰিটেৰিয়াছ যিসকল আছে তেওঁলোকেও এতিয়া এডমিশ্যন পাবলৈ এতিয়া সক্ষম হ'ব। গতিকে সেইটো আমাৰ কাৰণে অতিকেই এটা গুৰুত্বপূৰ্ণ এটা ইনিচিয়েটিভ যে আমাৰ মানে বি টি চি চৰকাৰে লৈছে, সেইটো আমি সঁচাকৈ আমি শলাগ ল'ব লাগিব আৰু আমাৰ চি এম শ্ৰী প্ৰমোদ বড়ো ছাৰক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব। তো যিয়ে নহওক আৰু এটা নতুন সংযোজন আমি কৰিছোঁ এই বছৰত এম বি বি এছৰ লগতে আমাৰ এ পি এছ চি যিসকল এ পি এছ চি এস্পিৰেণ্ট কেণ্ডিডেট তেওঁলোকেও তেওঁলোকৰ কাৰণেও মানে এই বছৰৰ পৰা ফ্ৰী 11 মাহৰ কাৰণে ফ্ৰী। সেইখিনিকে মই কৈছোঁ আৰু সদূৰ ভৱিষ্যতে আমি এনেকুৱা ধৰণেৰে আমাৰ বেলেগ বেলেগ হয়তো আমি স্কিম আমি লৈ যাম আৰু ইতিমধ্যে ইয়াতে যিহেতুকে আজি আমি এম বি বি এছ ৰিজাল্ট আমি ডিক্লেৰেশ্যন চৰি এম বি বি এছৰ ইণ্ট্ৰেঞ্চ যিটো এক্সাম সেইটো ডিক্লেৰেশ্যন কৰিবলৈ গৈ আছোঁ, সেইটো কাৰণে বিশেষ আমাৰ স্কিমবিলাকক মই আৰু ক'বলৈ যোৱা নাই। গতিকে মই এই মুহূৰ্তত মই ৰিকুৱেষ্ট কৰিব খুজিম যে আমাৰ OSD2 এডুকেশ্যন ডিপাৰ্টমেণ্ট আমাৰ নীলপুল কাশ্যপ তেখেতে আজিৰ এই ৰিজাল্ট সম্পৰ্কে ডিটেইলছকে তেখেতে ক'ব। গতিকে মই আমাৰ OSD মই ৰিকুৱেষ্ট 2023-24 সেলেংথাই বছৰৰ থাকাই কোকৰাজানি দতমায়াও থানাই সেইণ্ট ফ্ৰান্সিছ জেভিয়াৰ এইচ এছ স্কুলা নোংথাংমানে লানানি ফৈদং গোদান মুং থিসান্নাই। দতমানি বৰ্ষিজৰা গামিয়াও থানাই সেইণ্ট ফ্ৰান্সিছ জেভিয়াৰ এইচ এছ স্কুলাও দায়ো আৰ্টস ষ্ট্ৰীমাও জিছে থাকৰি থাকাই গোদান মুং থিসান্নাইয়া চলিগাছিনো। বছৰে ফৰাইচাফোৰা মজাং মজাং জৌখণ্ড লানানি উথ্রিসারনো হানাই বাইদিনো বি ফৰাইচালিয়াও নোংথাঙাবো গুণগোনাং সোলোংথাইখৌ লানো হাগোন। লগতে বে ফরাইসালিয়াও সোলোংথাইনি মজাং থাসারিখৌ বিথা খালামনানি হৌৱাসা আৰু হিনজাউসানি থাকাই আলাদা আলাদা হস্টেলনি খাবুবো দং। গোসো গোনাং বিজাতি এবা ফরাইসাফোৰা আর্টস ষ্ট্ৰীমাও জিছে থাকৰি থাকাই মুংখৌ সেইণ্ট ফ্ৰান্সিছ জেভিয়াৰ এইচ এছ স্কুলাও থিসন্নো হাগোন। মুং থিসন্নাইনি বাগৈ আবুং বাত্রাখৌ মিন্থিনোব্লা নৈবে মোবাইল নম্বর 7637819350 এবা 6900559217 আও থংজং সুলাদ লানো হাগোন। থামহিনবা সেইণ্ট ফ্ৰান্সিছ জেভিয়াৰ এইচ এছ স্কুলাও থাংনারিবো নোংথাঙা সুলাদ লাহিনো হাগোন।